এইটো মই শুনিছোঁ আৰু প্ৰমোদ বড়ো দিল্লীত যোৱা বুলি মই গম পাইছোঁ, কিন্তু তেখেতে কোনো ধৰণৰ কিয় কাৰণত কিয় গৈছে ইয়াৰ ওপৰত ব্যাখ্যা তেখেতে দিয়া নাই। তেখেতে কৈছে বিটিআৰ চুক্তি সম্পৰ্কীয় কিছুমান ক্লজেছবিলাক এতিয়ালৈকে কিবা হোৱা নাই, ৰূপায়ণ হোৱা নাই, সেইটো ক্ষেত্ৰত হেঁচা দিবৰ কাৰণে তেখেতে যোৱা বুলি ক'লে। কিন্তু ৰাজনৈতিক ইউপিপিৰ আৰু বিজেপিৰ লগত কিবা আণ্ডাৰষ্টেণ্ডিং হৈছে নেকি ইয়াৰ বিষয়ত মই স্পষ্টভাৱে মই নাজানো। আৰু মই ভাবিছোঁ আৰু মই জানো বৰ্তমানলৈকে বিপিএফ আৰু বিজেপি তেখেতসকলৰ যি কিবা আণ্ডাৰষ্টেণ্ডিং এতিয়াও ভাল আছে, সেইটো কৈ আছে আৰু জানো নহয়। এতিয়া বিটিআৰ চুক্তি হোৱাৰ পিছত এই চুক্তিটো কি ধৰণে ৰূপায়ণ কৰে ইয়াৰ চুক্তি যিহেতু আমি স্বাক্ষৰশাৰী ইয়াত সেইটো ৰূপায়ণ কৰা আমি দায়িত্ব থাকিল। ৰূপায়ণ কৰিবলৈ হ'লে চৰকাৰ আহিব লাগিব, চৰকাৰ গঠন হ'ব লাগিব, পাৱাৰত আহিবই লাগিব। এতিয়া আমি চুক্তি হোৱাৰ পিছত মানে অনতি পলমে ইলেকশ্যন অহাৰ পিছত আমি কোনো সিদ্ধান্ত ল'ব পৰা নাই, সেইকাৰণে শক্তিশালী পাৰ্টীৰ লগত আজি বি পি এফৰ থাকি পেলাই এই বিটিআৰ চুক্তি ৰূপায়ণ কৰিবলৈ আমি চেষ্টা কৰি আছোঁ। আৰু সেইটো আমি এতিয়া যি সিদ্ধান্ত আজি ইয়াতে চাৰিটা সংগঠন NDBA তাৰে তিনিটা গোট আজি বি পি এফৰ লগত আছে। বৰ্তমান এতিয়াও হাগ্ৰামা মহিলাৰ যিটো নেকি বি পি এফ এইটো শক্তিশালী UPPL আৰু বিভিন্ন দল সংগঠনৰ পৰা বি পি এফ দলৰ সেই দল সংগঠনৰ নেতা কৰ্মীসকলে আজি যোগদান কাৰ্যসূচী আৰু ইয়াত যোগদান কৰিছে। তো আজি হাগ্ৰামা মহিলাৰ ডাঙৰীয়াৰ নেতৃত্বক স্বীকাৰ কৰি পেলাই ভাল পাই পেলাই তেখেতসকলে বি পি এফ দলত যোগদান কৰিছে। তেখেতসকলক আমি দলৰ ফালৰ পৰা অন্তৰৰ পৰা আজি আমি তেখেতসকলক আঁকোৱালি লৈছোঁ। নিৰ্বাচন ইতিমধ্যে তাৰিখ ঘোষণা হয়, কিন্তু ইতিমধ্যে দলীয় হিচাপে প্ৰচাৰ বহুত প্ৰচাৰ চলিছে, নিৰ্বাচন কেতিয়া হ'ব বুলি? কাৰণ মডেল কোড অফ কণ্ডাক্ট চলি আছে, এদিন নহয় এদিন হ'ব। আৰু নিৰ্বাচনখন ঘোষণা কৰাৰ অধিকাৰীটো হ'ল অকল আমাৰ অসমৰ ৰাজ্যিক নিৰ্বাচনী আয়োগ। তেওঁলোকে তেখেতসকলে যেতিয়া উপযোগী ভাবিব নিশ্চয় ঘোষণা কৰিব। আমাৰ ধাৰণা অক্টোবৰৰ শেষৰ পিনে নৱেম্বৰৰ প্ৰথম সপ্তাহৰ ভিতৰত সম্ভাৱনা আমি দেখিছোঁ, মানে অক্টোবৰৰ ভিতৰত হোৱাটো আমি সম্ভাৱনা দেখিছোঁ। এতিয়া নিৰ্বাচনী আয়োগে নিজাববীয়া তেওঁলোকে সিদ্ধান্ত ল'ব আৰু ঘোষণা কৰিব।